আমাৰ বাছৰ চকা ঘূৰিলে এতিয়া আপোনালোকে গেছ কৰিব পাৰিব নিশ্চয় যে কেইটা বাজিল। হয়তো নোৱাৰিব পাৰে, মই কৈ দিছোঁ এতিয়া ৰাতিপুৱাৰ 3:30 বাজিছে আৰু আমি সকলোৱে গৈ আছোঁ। তামাম ফূৰ্তি হ'ব, আপোনালোকক আগলৈ জনাই থাকিম, চাই থাকক। আমি বৰ্তমান আহি বৰ্তমান পালোঁ আপোনালোকৰ চিনাকিয়ে দেচোন দে, কৈ দিছোঁ আৰু নৰনাৰায় সেইটো পাই গ'লোঁ। আমি এতিয়া আহি গেট পালোঁ, এতিয়া কিবা কিবি ফৰ্মেলিটি আছে চাগে, অলপ সময় পিছত গম পাম, তো চাই থাকক। এই দুটাটো আপোনালোকে জানেই, আপোনালোকৰ গাঁৱে আপোনালোকৰ ঘৰে চৰে দেখাই পাই থাকে ৰাস্তা। বৰ্তমান হাতী ওলাইছে দুটা তিনিটামান, তো হাতী দুটা তিনি হাতী আপোনালোকে দেখিয়ে থাকে, তথাপিও মই মানাছৰ হাতী দেখুৱাবলৈ চেষ্টা কৰি আছোঁ। আমাৰ ৱাও, গড় ওলাইছে, গড় গড় গড়। আপোনালোকে মানাছত আহি জীপ চাফাৰী কৰক, ইটছ আমেজিং, ইমান মস্তি, মানে কি ক'ম আৰু। আপোনালোকে নিশ্চয় আহক, নিশ্চয় ঘূৰক, জীপ চাফাৰীটো কৰিবই। এই ঠাইডোখৰক মাথানগুৰি বুলি কয়। আপোনালোকে চাওক, তামাম ধুনীয়া প্লেচ, একদম পানীবিলাকো পুৰা চাফা চাফা, আৰু ইয়াতে থকা পাথৰ মানে শিলবোৰ আৰু দেখাতে ধুনীয়া লাগি আছে। আপোনালোকে চাওক, মই দেখাবলৈ চেষ্টা কৰি আছোঁ গোটেইখিনি। আমি এতিয়া ব'টিং কৰিম, খুব ভাল লাগে, মোকতো নাৱত উঠি কিনে বহুত ভাল লাগে, আৰামদায়ক মুখে। বৰ্তমান আমাৰ টিচাৰবোৰো তামাম মস্তি কৰি আছে, ফুল মস্তি সকলোৱে। তো ল'ৰাকেইটা সেইপিনে আছে, আমি ইয়াতে আছোঁ ছাৰহঁতৰ লগত, ছাৰহঁতে মানে পূৰা জমাই আছে আৰু।